প্রতিগৰাকী দৰিদ্ৰ লোক মোৰ বাবে ভিআইপি হিতাধিকাৰীৰ হৈতে মত বিনিময় কৰিলে প্ৰধানমন্ত্ৰী গৰাকীয়ে শনিবাৰে বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচীৰ জৰিয়তে দেশৰ হিতাধিকাৰীসকলৰ হৈতে ভিডিঅ' কনফাৰেন্সিংৰ জৰিয়তে বাৰ্তালাপ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীৰ মতে দৰিদ্ৰ লোকৰ লগতে দেশৰ প্ৰতিগৰাকী মাতৃ ভগ্নী আৰু কন্যা তেওঁৰ বাবে ভি আই পি দেশৰ প্ৰতিগৰাকী কৃষক তেওঁৰ বাবে ভি আই পি सेवा का काम करता है और मेरे लिए तो जो गरीब है जो वंचित है वे सब लोग जिनको कोई पूछता नहीं है जिनके लिए सरकारी दफ्तरों के दरवाजे तक बंद है जिनको कोई नहीं पूछता है उनको मोदी सबसे पहले पूछता है मोदी पूछता ही है ऐसा नहीं मोदी पूजता भी है मेरे लिए तो देश का हर गरीब मेरे लिए वीआईपी है देश की हर माता बहन बेटी मेरे लिए वीआईपी है देश का हर किसान मेरे लिए वीआईपी है देश का हर युवा मेरे लिए वीआईपी है দেশৰ নাৰী শক্তিক এক জাতিৰ বুলি অভিহিত কৰি বিভাজনকামী অপশক্তিৰো সমালোচনাত মুখৰ হল প্ৰধানমন্ত্ৰীগৰাকীয়ে শেহতীয়া নিৰ্বাচনী ফলাফলে মোদীৰ নিশ্চয়তাৰ ওপৰত মানুহৰ বিশ্বাস থকাৰ কথা প্ৰমাণ কৰিলে বুলি মন্তব্য কৰি প্ৰতিশ্ৰুতিৰ জোৱাৰ তোলাৰ ৰাজনৈতিক দলক ককৰ্থনা প্ৰধানমন্ত্ৰীৰ মোদী কি গাৰণ্টি আনি गारंटी पूरा होने की गारंटी मेरे परिवारजनों विकसित भारत संकल्प यात्रा ऐसे लोगों तक पहुंचने का बहुत बड़ा माध्यम बनी है जो अब तक सरकार की योजनाओं से नहीं जुड़ पाए इसे शुरू हुए अभी एक महीना भी नहीं हुआ है दो तीन हफ्ते हुए हैं लेकिन ये यात्रा 40,000 से ज्यादा ग्राम पंचायत और कई शहरों तक पहुंच चुकी है প্ৰধানমন্ত্ৰীৰ সৈতে বাৰ্তালাপৰ এই সুযোগ লাভ কৰে দেশৰ ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ হিতাধিকাৰীয়ে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা 2000ৰো অধিক VBSY ভান হাজাৰ হাজাৰ কৃষি বিজ্ঞান কেন্দ্ৰ আৰু কমন সাৰ্ভিছ চেণ্টাৰো সংযুক্ত হয় এই ভিডিঅ' কনফাৰেন্সিঙত জম্মু কাশ্মীৰৰ হিতাধিকাৰীৰ সৈতে ভাৰ্চুৱেলি মত বিনিময় কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠানৰ মাজতে বিৰোধীকো সমালোচনা কৰিবলৈ নাপাহৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট